মাজতে মোৰ চুলিখিনি একেবাৰে নষ্ট হৈ গৈছিলে এতিয়াও একেবাৰে ভাল হোৱাগে নাই অকণমান অকণমান মানে কিবা ৰাফ হৈয়ে আছে চুলিখিনি তথাপিও মানে বেয়া হোৱাতকৈ বহুত বেছি ভাল হ'ল আৰু ভাল হ'বৰ কাৰণে মই আপোনালোকক কওঁৱেই চুলিত আপোনালোকে যি চেম্পুৱে লগাওক বা যি ট্ৰিটমেণ্টে নকৰক কিয় চুলিত অইল মাছাজটো বহুত বেছি জৰুৰী আৰু মই মানে অইল মাছাজ কৰিহে চুলিখিনি সঁচাকৈয়ে অকণমান ভাল কৰিছোঁ যেন লাগিছে আৰু বহুত দিন হ'ল মই একো হেনাও লগোৱা নাই একো পেক লগোৱা নাই আপোনালোকে দেখিছে মই লগালেই আপোনালোকক ভিডিঅ' দিওঁ কিন্তু মই এতিয়া খুব অইল লগাবলৈ লৈছোঁ অইল মাছাজ কৰোঁ প্ৰায় দহ মিনিটমান সময় অইল মাছাজ কৰোঁ কিন্তু এটা কথা চুলিখিনি আকৌ অইল মাছাজ কৰোঁতে মানে চুলিখিনি পৰিষ্কাৰ হৈ থাকিব লাগে কিছুমানৰ ক্ষেত্ৰত এনেকুৱা হয় এই কাইলৈ চুলি ধুম আজি তেল লগাই থৈ দিওঁ মানে লেতেৰা চুলিখিনিতে তেল লগাই দিয়ে কিন্তু সেইটোৱে একেবাৰে বেনিফিট নিদিয়ে চুলি সদায় চাফা হৈ থাকোঁতেহে আপোনালোকে অইল মাছাজ কৰিব লাগিলে দুদিনৰ মূৰে মূৰে ধুক মই কালি চুলি ধুইছিলোঁ এতিয়া আকৌ অইল মাছাজ কৰি মই কেনেদৰে অইল মাছাজ কৰোঁ আৰু আপোনালোকে মোক সুধি থাকে যে মই চুলিত কি অইল লগাওঁ অইল লগাবই চুলি আৰু অইল লগালেহে চুলিৰ ৰিগ্ৰ'থ হয় আৰু চুলি বহুত বেছি ষ্ট্ৰং হয় আৰু যিবোৰ বেবী হেয়াৰ থাকে বেবী হেয়াৰবোৰ মানে গ্ৰ'থ হোৱাৰ ক্ষেত্ৰত বহুত বেছি সহায় কৰে তেতিয়াহ'লে এয়া চাওক মোৰ চুলিকুছা এনেই চুলিগুচা মোৰ মানে নৰ্মেল চুলি আৰু বেয়া নহয় ইমান কিন্তু মোৰ ৰাজস্থান যোৱাৰ পিছতহে আচলতে চুলিখিনি বেয়া হৈছিলে তাত তিনিদিনমান তাৰ পানীয়ে ধোৱাৰ পিছত চুলিখিনি বহুত নষ্ট হৈ গৈছে একদম সৰিছিল এতিয়া শৰাটো একদম কমি গৈছে সেইটো মানে মই কথা দিব পৰা হ'লোঁ যে শৰাটো কমি গ'ল এয়া চাওক মই জোৰ জোৰকৈ টানিছোঁ আৰু মোৰ হাতত চাওক এডালো চুলি নাই আমি চুলিত তেল লগোৱাৰ ক্ষেত্ৰত কিন্তু এটা ভাল তেল বাছনি কৰিব জানিব লাগিব তেতিয়াহে আমাৰ চুলিখিনি ভাল হ'ব নাৰিকল তেল আমি সকলোৱে ব্যৱহাৰ কৰোঁ নহয় জানো নাৰিকল তেলৰ লগতে মই আৰু এবিধ তেল সঘনাই ব্যৱহাৰ কৰি থাকোঁ মই মাত্ৰ দুবিধ তেলেই ব্যৱহাৰ কৰোঁ সেইটো হৈছে নাৰিকল তেল আৰু এইটো নেচাৰ চিয়'ৰৰ জংক অইল আৰু চাওক মোৰ এইটো মানে শেষ হ'ব হ'ল তেল আৰু এইটো গুচিয়ে গৈছেগে আৰু ৰংটো গুচিয়ে গ'ল জং তেলটো আপোনালোকে এইফালে চাই লওক নেচাৰ চিয়ৰৰ এইটো জং তেল এইটো মই ব্যৱহাৰ কৰোঁ আজি কিছুদিনৰ পৰা এইটো ব্যৱহাৰ কৰি আছো আৰু একেবাৰে তলিতে অকণমান আছেগৈ আৰু মোৰ মাত্ৰ এবাৰ লগাবলৈ হ'ব আৰু নেচাৰ চিয়'ৰৰ বিষয়ে আপোনালোকক মই জনায়ে থাকোঁ নেচাৰ চিয়'ৰটো একদম মানে প্ৰাকৃতিক গুণেৰে সমৃদ্ধ ব্ৰেণ্ড হয় আৰু একদম প্ৰাকৃতিক হয় গতিকে আপোনালোকে এইটো লগালে খুব বেছি ভাল পাব আৰু এটা কথা আপোনালোকে জানেনে কিছুমানৰ যে চুলিবোৰ আমি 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 সাধাৰণ ভাষাত টকৌৱে খোৱা বুলি কওঁ ঠায়ে ঠায়ে চুলিবোৰ একেবাৰে নাইকিয়া হৈ যায় তেখেতসকলৰ কাৰণেও এই মানে জং তেলটো বহুত বেছি ভাল আৰু যদি আপোনাৰ চুলি খুব বেছি সৰিছে চুলি ফাটিছে চুলি ৰিগ ভালকৈ হোৱা নাই তেতিয়াহ'লে আপোনালোকে এই জং তেল তেলটো নেচাৰ চিয়'ৰে জং তেলটো লগাব পাৰিব মই তাৰ গোটেইখিনি মই ড্ৰেছক্ৰিপশ্যনত দি থৈ দিম লিংক কমেণ্টত প্ৰিন কৰি থ'ম আপোনালোকে চেক কৰি কিনিব পাৰিব আৰু আপোনালোকে এটা কথা জানেনে পুৰণিকালত এটা পদ্ধতি আছিল আয়ুৰ্বেদিক পদ্ধতি চুলিৰ লিষ্ট থেৰাপিী লিষ্ট থেৰাপি মানে যোগ মই ফটো খন লগাই দিছো চাওকচোন যিসমূহৰ একেবাৰে চুলি খুব নাইকিয়া হৈ যায় ঠাই ঠায়ে নাইকিয়া হৈ যায় তেখেত সকলৰ মূৰত মানে এটা আয়ুৰ্বেদিক পদ্ধতিৰে এ যোগ দি দিয়ে আৰু জোকে যেতিয়া মানে খাই দিয়ে তাৰ সেই ঠাইটোক ব্লাড চাৰ্কুলেশ্যনটো বৃদ্ধি পায় ব্লাড চাৰ্কুলেশ্যনটো বৃদ্ধি পোৱাৰ কাৰণে নতুন চুলিবোৰ ওলাই আহে আৰু সেই পদ্ধতিটো আছিলে আৰু এতিয়া তেনেকুৱা এটা পদ্ধতিৰে চুলি মানে ভাল কৰিবলৈ হ'লে আপুনি জানো পাতি দিব পাৰিব চুলিত মানে মূৰত জোখটো লগাবলৈ বা মই হ'লেও জানো পাৰিম কিন্তু নোৱাৰোঁ নহয়নে ইমান মানে এটা ভয়ংকৰ চুলিত তেনেকুৱা এটা কেয়াৰ কৰিব নোৱাৰোঁ কিন্তু এই এই তেলটোত এই জং তেলটোত এইটো নেচাৰ চিয়ৰ ইয়াত মানে লিষ্ট থেৰাপিৰ মানে জোখটোৰ যিটো লিকুইড আমাৰ চুলিৰ কাৰণে ভাল সেই লিকুইডটো ইয়াত আছে তাৰ লগতে আৰু ইয়াত বিভিন্ন ধৰণৰ ইনগ্ৰেডিয়েণ্টছ আছে যিবোৰ প্ৰাকৃতিক হয় হিৰোডিন আছে হাৰ্প অফ গ্ৰেছ আছে মানে ব্ৰাহ্মী হাৰ্প অফ গ্ৰেছ আৰু তাৰ লগতে অনিয়ন ছিড আছে আৰু পিঁয়াজটো আমাৰ চুলিৰ কাৰণে কিমান বেছি ভাল আমি সকলোৱে জানো ফেনোগ্ৰিক ছিড আছে কাৰিলিভছ আছে চেচামে অইল আছে গোটেইকেইটা বস্তু চুলিৰ কাৰণে ভাল আৰু এই গোটেইকেইবিধ সামগ্ৰীয়ে মই আপোনালোকক হোম ৰেমেডি প্ৰস্তুত কৰিও দেখুৱাইছোঁ গতিকে এই গোটেইকেইবিধ সামগ্ৰী যেতিয়া এই তেলটোতে থাকে প্ৰাকৃতিক গুণেৰে এটা সমৃদ্ধ তেল এইটো বহুত বেছি ভাল হ'ব নহয়নে আৰু গতিকে আপোনালোকে এইটো কিনিব পাৰিব এনেদৰে ব্যৱহাৰ কৰিব চাওক মই পুনৰবাৰ কৈছোঁ আপোনালোকক সদায় পৰিষ্কাৰ চুলিধে অইল মাছাজ কৰিব আৰু এইটো তেলটো কেনেকুৱা চাওক দেখিছেনে মোৰ নাইকিয়াই হ'লগৈ এইটো মিঠাতেলৰ নিচিনা ৰংটো ৰংটো মিঠাতেলৰ নিচিনা এনেকৈ অকণ অকণ লৈ ল'ব লৈ আৰু চুলিতো তেল লগাব সকলোৱে জানে স্কেল্পত অকণমান মাছাজ কৰি দিব যিমানে মাছাজ কৰি লগাই সিমানে ভাল ককোনাট তেল নহয় ন এইটো জাংক কৰি দিবলৈ দিব ভাল লাগে আৰু ব্লাড চাৰ্কুলেশ্যনটো বৃদ্ধি পায় যেতিয়া আপোনালোকে মাছাজ কৰে আৰু চুলি ৰিগ্ৰথ হোৱাত সহায় হয় তাৰ লগতে চুলি সৰাটোও বন্ধ হয়

দুই ঘণ্টামান সময় মই এতিয়া চুলিত তেলটো লগাই থৈ দিম খোপা এটা বান্ধি থৈ দিম আৰু তাৰপিছত মই আপোনালোকক এদিন জংক চেম্পু দেখাইছিলে মই বৰ্তমান জং চেম্পু ব্যৱহাৰ কৰি আছো জংক চেম্পু দি চুলিখিনি ধুই দিম গতিকে আপোনালোকে গতিকে আপোনালোকে যদি এই তেলটো কিনিব বিচাৰিছে মই কমেণ্ট বক্সত পিন কৰি থোৱা লিংকত গৈ কিনি ল'ব গতিকে ভিডিঅ'টোৰ পৰা বিদায় ল'লোঁ আৰু চুলিৰ যদি এনেকুৱা সমস্যা আহিছে তেতিয়াহ'লে এইটো তেল গতিকে পাই বাই